নমস্কাৰ সকলোকে স্বাগতম জনাইছো ষ্টাডি কৰ্নাৰ আসামৰ আন এটা ভিডিঅ'লৈ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এটা অতি ভাল খবৰ আছে আৰু সেই ভাল খবৰটো হৈছে আমাৰ ষ্টাডি কৰ্নাৰ আসাম চেনেলৰ যেটো ইউটিউব সিলভাৰ প্লে বটন এটো তোমালোকে দেখা পাইছা মোৰ হাতত এটো ইতিমধ্যে আহি পালেহি আৰু এটো মই কালিয়ে আনিলো কিন্তু ভিডিঅ'হে দিয়া নহল কিন্তু এই সিলভাৰ প্লে বটনটো আনবক্সিংৰ ওপৰত আৰু এই সিলভাৰ প্লে বটনটো পোৱালৈকে কি হল মোৰ লগত সেইখিনি গুটেইখিনি কথা মই ইতিমধ্যে এটা ভিডিঅ' প্ৰস্তুত কৰিলো আৰু সেই ভিডিঅ'টি মোৰ যেটো সেকেন্ড চেনেল ৰাহুল চুটিয়া নামত আছে সেই চেনেলটোত দিয়া আছে আৰু সেই ভিডিঅ'টো তোমালোকে চাই ল'ব পাৰিবা মই ডেসক্ৰিপচনত লিংকটো দি দিম আৰু এই যেটো সিলভাৰ প্লে বটন এই প্লে বটনটো একমাত্ৰ মই পাবলৈ সক্ষম হৈছো তোমালোকৰ সহায় সহযোগিতাৰ বাবে তোমালোকৰ যদি মৰম সহায় সহযোগিতা নাপালোহেতেন তেনেহলে কোনোপধ্যে সম্ভৱ নহয় এই সিলভাৰ প্লে বটনটো মই পোৱাত গতিকে প্ৰত্যেকজন সাবস্ক্ৰাইবাৰক মই মোৰ অন্তৰৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছো আৰু এই চেনেলটোক যিদৰে তোমালোকে খুব সোনকালে খুব মৰম যাচিলা যিদৰে আগুৱাই লৈ গলা ঠিক তেনেদৰে মোৰ যেটো দ্বিতীয় চেনেল সেই চেনেলটো তোমালোকে এনেদৰে আগুৱাই লৈ যাবা বুলি আশা ৰাখি পুনৰবাৰ সকলোকে বহুত ধন্যবাদ জনাই আজিৰ এই ভিডিঅ'টি সামৰিছো আৰু মোৰ যেটো আনবক্সিং ভিডিঅ' সেই ভিডিঅ'ৰ লিংকটো মই ডেসক্ৰিপচনতে দি দিম তোমালোকে সকলোৱে চাবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা ঠিক আছে নমস্কাৰ